নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ONGCত খালী হোৱা এপ্ৰেণ্টিছৰ 2236টা পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে বিশেষকৈ মেট্ৰিক পাছৰ পৰা সকলো ছাত্ৰ ছাত্ৰীয়ে এপ্লাই কৰিব পাৰিব। পদসমূহ কি আৰু কেনেকৈ আবেদন কৰিব সেই সম্পৰ্কত তোমালোকে সম্পূৰ্ণ তথ্যখিনি জানিব পাৰিবা আজি ভিডিঅ'টোৰ জৰিয়তে। ONGC Apprentice Requirements মূল কথাখিনি তোমালোকে চোৱা। অৰ্গেনাইজেশ্যন অফ নেম হ'ল অইল এণ্ড নেচাৰেল গেছ কৰ্প'ৰেশ্যন আৰু পোষ্ট নেম হ'ল এপ্ৰেণ্টিছ। টোটেল হ'ল 2236। জব লোকেশ্যন অল অভাৰ ইণ্ডিয়া। এপ্লাই মোড অনলাইন। লাষ্ট ডেট হ'ল 25 অক্টোবৰ 2024, অৰ্থাৎ 25 অক্টোবৰত লাষ্ট ডেট। অনলাইন ইতিমধ্যে হৈ আছে। এপ্লিকেশ্যন ষ্টাৰ্ট যিহেতু 5 অক্টোবৰৰ পৰা হৈছে আৰু লাষ্ট ডেট 25 অক্টোবৰ। ৰিজাল্ট দিব 15 নৱেম্বৰত। ইয়াত কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ নাই। এজ লিমিটটো চোৱা, মিনিমাম এজ 18 ইয়াৰ্ছ, মেক্সিমাম 24 ইয়াৰ্ছ। এজ ৰিলেক্সেশ্যন হ'ল SC ST কেণ্ডিডেটৰ বাবে 5 বছৰ, OBC বাবে 3 বছৰ, PWBDৰ বাবে 10 বছৰ, PWBD OBC NCLৰ বাবে 13 বছৰ, PWBD SC ST কেণ্ডিডেটৰ বাবে 15 বছৰ। পোষ্টবিলাক বিভিন্ন ধৰণৰ ট্ৰেডৰ পোষ্ট হয়। এতিয়া লাইব্ৰেৰী এছিষ্টেণ্টৰ বাবে 10 পাছ হ'লে তোমালোকে আবেদন কৰিব পাৰিবা। কেবিন ৰুম এটেণ্ডেণ্ট 10 পাছ হ'লে পাৰিবা। তেনেকৈ ড্ৰেছাৰ মেডিকেলৰ 10 পাছ হ'লে এপ্লাই কৰিব পাৰিবা। তেনেকৈ হাউচ কিপাৰ কৰ্প'ৰেট 10 পাছ, অফিচ এছিষ্টেণ্ট 12 পাছ, মেকানিক অটো ইলেক্ট্ৰনিক্স এইবোৰ কম্পিউটাৰ অপাৰেটৰ ITI ইন কোপা ট্ৰেড, প্ৰগ্ৰেমিং এছিষ্টেণ্ট, তাৰপিছতে ড্ৰাফ্টমেন চিভিল ITI ইন ড্ৰাফ্টমেন। কিছুমান পোষ্ট ITI ডিপ্ল'মা থাকিব লাগিব, যেনেকৈ ফিটাৰৰ ICTT ছিষ্টেমৰ ITI ইনফৰ্মেশ্যন টেকন'লজি, ইনষ্ট্ৰুমেণ্ট মেকানিক ITI ইনষ্ট্ৰুমেণ্ট মেকানিক, ফায়াৰ ছেফটি টেকনিচিয়ান অইল এণ্ড গেছ ITI ইন ফায়াৰ এণ্ড ছেফটি। প্ৰায়বিলাক পোষ্টৰ বাবে ITI কিন্তু চাৰ্টিফিকেট থাকিব লাগিব। অসমত ভেকেঞ্চি কিমান আছে চোৱা, যোৰহাটত 140টা, শিলচৰত 71টা, নাজিৰা আৰু শিৱসাগৰত 372টা। টোটেল 583টা এপ্ৰেণ্টিছৰ ছিট আমাৰ অসমত আছে। গতিকে যথেষ্টকেইটা পোষ্ট আছে। ইচ্ছা কৰিলে তোমালোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰা। ষ্টাইফেণ্ডটো কেনেকৈ দিব চোৱা, গ্ৰেজুৱেট এপ্ৰেণ্টিছৰ বাবে 9,000 টকা আৰু ট্ৰেড এপ্ৰেণ্টিছৰ বাবে 7,000 আৰু ডিপ্ল'মা এপ্ৰেণ্টিছৰ বাবে 8,000 টকা। ছিলেকশ্যন প্ৰচেছটো তোমালোকে চোৱা, মেৰিট বেচিছত ছিলেকশ্যন প্ৰচেছ হ'ব। কোৱালিফাইং এক্সামৰ যিটো মাৰ্কছ হ'ব সেই মাৰ্কছৰ ভিত্তিত ইয়াত ছিলেকশ্যন কৰা হ'ব আৰু এজটোক ইয়াত অলপ গুৰুত্ব দিয়া হ'ব। যিসকলৰ এজ অলপ বেছি হয় তেওঁলোকক ইয়াত প্ৰিফাৰ কৰা হ'ব। 2 নম্বৰত আহিব ডকুমেণ্ট ভেৰিফিকেশ্যন আৰু 3 নম্বৰত থাকিব মেডিকেল এক্সামিনেশ্যন। এতিয়া এপ্লাই যদি কৰিব বিচাৰা কেনেকৈ কৰিবা সেই সম্পৰ্কত চোৱা। এপ্লাইৰ বাবে লিংক কেইবাটাও দিয়া আছে। ফৰ ট্ৰেড একাউণ্ট এক্সিকিউটিভ এণ্ড অফিচ এছিষ্টেণ্ট, সেই পদবিলাকৰ বাবে যদি তোমালোকে এপ্লাই কৰিব বিচাৰা তেতিয়াহ'লে apprenticeshipindia.gov.in তোমালোকে অনলাইন কৰিব লাগিব, মানে তাত ৰেজিষ্টাৰ কৰিব লাগিব। ট্ৰেড এপ্ৰেণ্টিছৰ বাবে ৰেজিষ্টাৰ কৰিব লাগিব স্কিল ডেভেলপমেণ্ট entrepreneurshipindia.gov.in এইটো ৱেবছাইটত তোমালোকে ৰেজিষ্টাৰ কৰিব লাগিব। ফৰ টেকনিকেল এপ্ৰেণ্টিছৰ বাবে তোমালোকে ৰেজিষ্টাৰ কৰিব লাগিব হিউমেন ৰিচোৰ্চ ডেভেলপমেণ্ট এণ্ড MHRDNATS.gov.in এইটো ৱেবছাইটত তোমালোকে ৰেজিষ্টাৰ কৰিব লাগিব। গতিকে ৱেবছাইট কেইবাটাও দিয়া আছে। সম্পূৰ্ণ তথ্যখিনি তোমালোকে জানিবা যদি ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ সম্পূৰ্ণ ন'টিছখন পঢ়া। ন'টিছখন পঢ়ি ল'বা, যিহেতু ইয়াত বহুতখিনি ট্ৰেডৰ কথা উল্লেখ আছে। যাৰ যিটো ট্ৰেড আছে সেইমতে তোমালোকে এপ্লাই কৰিব লাগিব। আজি ভিডিঅ'টোত আমি তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছা কমেণ্ট কৰি জনাবা। আজিলৈ ইমানেই, ধন্যবাদ।